নমস্কাৰ সকলোলৈকে মোৰ নতুন এটা ভিডিঅ'ৰ সৈতে স্বাগতম জনাইছোঁ আৰু আজি হৈছে গণেশ পূজা গতিকে আমি গণেশ পূজা বুলি ৰাতিপুৱাই ওলাই গ'লোঁ গণেশ মন্দিৰলৈ বুলি লখিমপুৰত থকা ৰাতিপুৱা আমি বহুত জল্দিয়ে আহিছিলোঁ মানে বহুত বেছি ভিৰ হয় গেটৰ পৰা লাইন পাতিব লাগে ইমান গৰমত আৰু মন্দিৰটো যে ইমান ধুনীয়াকৈ সজাইছে নহয় মানে বহুত বেছি ধুনীয়াকৈ সজায় ইয়াত গণেশ পূজাৰ দিনা আৰু ইয়াত 1 জানুৱাৰীৰ দিনা আৰু গণেশ চতুৰ্থীৰ দিনা বহুত বেছি ভিৰ হয় আৰু এয়া হৈছে আমাৰ ৰীতি দেখিছেনে মই প্ৰথমে চাকি বন্তি লৈ তাৰপিছত এয়া হাত ভৰি ধুই তাৰপিছত প্ৰথমে বন্তি জ্বলাই ল'লোঁ তাৰপিছত আকৌ লাইন পাতিবলগীয়াটো আছে তাৰপিছতহে আমি মন্দিৰত সেৱা কৰিব পাৰিম এয়া দেখিছেনে কিমান ভিৰ হৈছে মানুহৰ গণপতি বাপ্পা আৰু এই মন্দিৰটোৰ এয়া হৈছে মূৰ্তিভাগ ইমান ধুনীয়াকৈ সজাইছে ভিতৰ ভাগ নহয়নে মানে খুব মানে চালে চায়ে থাকিবৰ মন গৈছে ইমানেই ধুনীয়াকৈ সজাইছে আৰু এটা বিশ্বাস যে গণেশ পূজাত হেনো মানে গণেশক হেনো দুবৰি বন্দিলে গণেশ সন্তুষ্ট হয় সেইকাৰণে আমিও দুবৰি লৈ আহিছিলোঁ ঘৰৰ পৰাই ছিঙি আৰু এয়া হৈছে চাওকচোন মন্দিৰৰ পৰিৱেশ ইমান মানুহ হৈছে দেখিছে আৰু আমাৰ ৰীতিও খুব ধুনীয়াকৈ এনজয় কৰিলে তাই উপভোগ কৰিলে আৰু এনেদৰে আজি দিনটো পাৰ কৰিলোঁ